আমি এটা কথা পাতিম বিগত এক সপ্তাহ ধৰি সাহিত্য সভাৰ বিষয়ত সংবাদক লৈ ব্যস্ত থকা আমাৰ অকথ্য অনুষ্ঠানৰ প্ৰযোজক কুমুদ দাসৰ সৈতে কুমুদ কওকচোন সমগ্ৰ বিষয়টোৰ পৰা সাহিত্য সভা সম্পৰ্কত আপুনি কেনে ধাৰণা কৰিব যে সাহিত্য সভাৰ দৰে জাতীয় সংগঠন এটাৰ লগত এনেকুৱা ধৰণৰ যদি ঘটনা সংঘটিত হয় এতিয়া শাখাসমূহে এই ধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছত ভোটাধিকাৰৰ অধিকাৰৰ পৰা বঞ্চিত কৰাৰ পিছত তেওঁলোকৰ মনোবল ভাঙি গৈছে কোনো জাতীয় সংগঠন যিকোনো অনুষ্ঠান কোনো ধৰণৰ নিয়মে বা বাধ্যবাধকতাই ধৰি ৰাখিব নোৱাৰে অনুষ্ঠান ধৰি ৰাখিব পাৰে একোটা সন্মিলিত ভাতৃত্ববোধ তথা মৰমৰ বান্ধোনেহে এই ক্ষেত্ৰত শাখাসমূহক যিধৰণে বঞ্চিত কৰা হ'ল এই ক্ষেত্ৰত এনেকুৱা ধৰণৰ এটা সৃষ্টি হৈছে এনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে যে অসম সাহিত্য সভাই পূৰ্বৰ যি মৰ্যাদা এই মৰ্যাদা বহুলাংশে হ্ৰাস পাব সাধাৰণ মানুহৰ মাজত এনেকুৱা ধৰণৰ পৰিস্থিতি এটাও সৃষ্টি হ'ব পাৰে কৈছে যে নিউজ লাইভত এইকেইদিন উজনি অসমৰ বিভিন্ন সাহিত্যকৰ্মীৰ বক্তব্য সম্প্ৰচাৰ হৈছে এই বিষয়টো সম্বন্ধে উজনি সাহিত্য সভাৰ বিষয়ববীয়াসকলে কেনে স্থিতি গ্ৰহণ কৰিব পাৰে উজনি অসমৰ সাহিত্য সভাৰ বিষয়ববীয়াসকলে কেনে স্থিতি গ্ৰহণ কৰিব পাৰে কুমুদ এই সংক্ৰান্তত আপুনি কি কয় দেখা গৈছে অতনু যে বৰপেটা জিলাত সৰ্বাধিক 130খন শাখা সাহিত্য সভা আছে ইয়াৰে 60খনতকৈ অধিক শাখা অভিযোগ আহিছে যে ইয়াৰে 60খনতকৈ অধিক শাখা ভুৱা তথ্যৰে গঠন কৰাৰ কথা কোৱা হৈছে আৰু কিছু সংখ্যকে অভিযোগ কৰিছে যে কিছুমান সক্ৰিয় শাখাকো ভোটাধিকাৰ দিয়া হোৱা নাই এই ক্ষেত্ৰত উজনিৰ যিখিনি ডিব্ৰুগড় জিলাৰ 51খন শাখাৰ মাত্ৰ 27খন আৰু জিলা সাহিত্য সভাক ধৰি 28খন সাহিত্য সভাক ভোটাধিকাৰ দিয়া হৈছে এই ক্ষেত্ৰত স্বাভাৱিকতেই প্ৰতিক্ৰিয়া সৃষ্টি হোৱাটো স্বাভাৱিক কিন্তু এই ক্ষেত্ৰত সাহিত্য সভাই স্থিতি গ্ৰহণ কৰাৰ প্ৰয়োজন আছিল যে যিখিনি অসম সাহিত্য সভাৰ অন্তৰ্গত শাখা সভা আছে এই গোটেইখিনিকে ভোটাধিকাৰ দিয়াৰ বাবে এটা পৰিকল্পিত ব্যৱস্থা গ্ৰহণ কৰা আছিল আৰু ভোটাৰ এখন লিষ্ট ভোটাৰৰ তালিকা প্ৰস্তুত কৰিহে এই ক্ষেত্ৰত অগ্ৰসৰ হোৱাৰ প্ৰয়োজন আছিল ধন্যবাদ আপোনাৰ বিষয়টো আপুনি যিটো বিষয় উত্থাপন কৰিলে সাহিত্য সভাৰ প্ৰসংগ উত্থাপন কৰিলে আমি অকথ্যত সাহিত্য সভাৰ প্ৰসংগ আজি আলোচনা কৰিম এই বিষয়ে দৰ্শকৰ মতামতো আমাৰ লগত সাহিত্য সভাৰ লগত জড়িত বিভিন্ন ব্যক্তি উপস্থিত আছে কিন্তু এই বিষয়ে আলোচনা কৰাৰ আগতে আমি ল'ব বিচাৰিম এটা বিৰতি